নমস্কাৰ বন্ধু বান্ধৱীসকল, মই এটা ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ। সেইটো হ'ল ভেবেলীলতা নৰসিংহৰ পাতৰ সৈতে মাছৰ ৰেচিপি। সেইটো আপোনালোকে চাব। বেছি পাত হৈছে না? মাছৰ ৰেচিপিৰ বাবে আমাৰ এইখিনি বস্তু প্ৰয়োজনীয়। এইটো হ'ল নৰসিংহৰ পাত, এইটো ভেবেলীলতা, কেইটুকুৰমান আদা লৈছোঁ, কেইটুকুৰমান নহৰু লৈছোঁ আৰু এটা জলকীয়া। এইখিনি বস্তু মই মিক্সিত পেষ্ট কৰি ল'ম। আপুনি যদি বেছিকৈ জ্বলা খায়, এনেকুৱা শুকান জ্বলা আপুনি দিব পাৰে। এইখিনি মই এতিয়া মিক্সিত পেষ্ট কৰি ল'ম। পেষ্টটো ৰেডি হৈ গৈছে। মাছখিনি ফ্ৰাই কৰাৰ আগতে হালধি আৰু নিমখ মিক্স কৰি ল'ম। কেৰাহীত তেল দি দিছোঁ, এতিয়া মাছখিনি ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰি আছোঁ। এয়া চাওক, মাছখিনি এটা চাইডৰ পৰা ফ্ৰাই হৈ গৈছে। মাছখিনি ভজা হৈ গৈছে। এতিয়া মই মাছখিনি নমাই থ'ম। পাঁচফোৰণ যোগ কৰি দিব। পিঁয়াজ আৰু জলকীয়া দি দিছোঁ। ভেদাইলতা নৰসিংহৰ পেষ্টখিনি দি দিলোঁ। মই আলু দিয়া নাই। আপুনি যদি আলু খায়, আপুনি আলুও দিব পাৰে। এতিয়া আপুনি প্ৰয়োজন অনুসৰি পানী দি দিব। এতিয়া ইয়াত নিমখ দি দিলোঁ। আৰু হালধি দি দিলোঁ। জিৰা, ধনিয়াৰ গুড়াও দিছোঁ অকণমান। এয়া ধনিয়াৰ গুড়া। 10 মিনিটমান পিছত আঞ্জাখন তৈয়াৰ হৈ যাব। আঞ্জাখন তৈয়াৰ হৈ গ'ল। এতিয়া নমাই থৈ দিওঁ। চাওক, আঞ্জাখন তৈয়াৰ হৈ গৈছে। আমাৰ ৰেচিপিটো তৈয়াৰ হৈ গ'ল। আপোনালোকেও ভাতৰ লগত খাই চাব, কেনেকুৱা লাগে, নিশ্চয় ভাল পাব।